আছে ইয়ালে ব্লগ নবনা নেকি আজি এ ৰ तो हेलो फ्रेंड्स वेलकम टू माय यूट्यूब चैनल प्रणब ब्लॉग्स। तो फ्रेंड्स आज मैं बहुत दिन मैं ब्लॉग बना भाविलो तो ब्लॉग माने एनेकुवा ने डाঙर माने टपिक নাই तो बाल्टीत जाम बाल्टीत जाय किने ताते बहुत प्राकृतिक सौंदर्यमय परिवेश तो हे देखाम तो बाल्टीर बारते आम तो সকলোবোৰ ভিডিওটো স্কিপ নকৰিব হেকলগে চাই থাকক। फ्रेंड्स आमी इदान बाल्टी नदीत जाम तो बाल्टी नदीत যাব মানে খাজু তো খাজু না আছো তো পুরা খাজু হৈ গলো মানে আমি ইদান মানে শর্টকাট ৰাস্তাতে যাম জঙ্গলৰ মাজে মাজে কাৰণ মানে আমি সাইকেল লৈ গলো হয় আমাৰ মানে বুলেট আছিল যে তো বুলেটখন মানে পাম নাই তো এই কাৰণে এইখন নেনা তো খোজকাঢ়ি যাম দক জঙ্গলৰ মাজে মাজে তো আপোনালোকক দেখাই আছো ৰাস্তাটো কিমান শর্টকাট। আমি ইদান গৈ আছো মানে আমি বৰলীয়া নদীৰ তলৰ ব্ৰিজখনৰ তলেদি মানে মেঘহোৱা ভিতৰত দেখা দলংখনৰ তলেদি আহিলো তো মানে সিফালি গেলে মানে ভাল হয় নাগজুলিৰ তলদি মানে সিফালে যাব পাৰি বাল্টি পাৰ হয় কিন্তু আমি আহিলো ইতান মানে নদীৰ মাজে মাজে আহিলো তলেদি কাৰণ সিফালে মানে যাবৰ কাৰণে চাইকেল নাই আৰু আমাৰ ইফালৰ পৰা দূৰ হয় তো চাই থাকক ৰাস্তাটো। আমি আহি পাই গলো মানে নদীৰ মাজত মানে মাজৰ ঠাইখন তো এইবিলাক চাওক এটা মানে বেলেগ একো নাই ধৰক গৰু চৰু আছে তো ইয়াতে মানে আমি গৰু চৰু দেওঁ আৰু মানে পথাৰত তো এয়া সৰগে আছে তো কেনে আহিছে খোজকাঢ়ি কিনে আজি খোজকাঢ়ি আহিছোঁ তো ইতান গৈ আছোঁ বাল্টি পাৰ তো চাই থাকক। ইতান গৈ আছোঁ যাই পোৱা নাই মানে দূৰ হয় দিয়ক আমাৰ পৰা মানে বাল্টি 1 কিলোমিটাৰ হ'ব তো আমি খোজকাঢ়ি গৈ আছোঁ তো সেই চাওক বেলি ডুবিলেও হ'ল মানে ডুবিবৰ হ'ল তো 5টা বাজিল আৰু ইতান আমি গৈ আছোঁ তো পোৱা নাই হাতত আমি একো নাই খোৱা বস্তু তো কিবা হয় আজি নাজানো আৰু সুধিবা হৈ পাব নে নাই। তো ফ্রেন্ডস আমি মানে ইতান আহি গলো তো ইয়াতে মানে পানী পিয়া লাগিল পানী লগতে গলো ভিতৰত কিন্তু পানী নাপালো সরি তো পানী পিয়া লাগছে তাও পানী পিয়া লাগছে ইতানে কৰা নাই বহুত টাইম আহি গলো তো বহুত চাওক বহুত ভিতৰত সোমাই গলো তো যাই আছো ডক পানী তো ফ্রেন্ডস আমি ইতান গৈ আছো তো ইতান যাই পোৱা নাই আমি বাল্টি পাই তো এই চাওক সেইডাল গছৰ তলত আমি ইতান মানে মেগী খোৱা যোনটো ভিডিঅ' বনাইছিলো তো এইটো মানে ইয়াতে মানে এই তিনিটা যে আছে ইয়াতে আমি মেগী খোৱা ভিডিঅ' বনাইছিলোঁ তো ইয়াৰ মানে জেগাখন দেখাই দিলে সেইডাল গছৰ তলত কিন্তু ইতান আমি গৈ আছোঁ বাল্টি পাৰটো বহুত ভাগৰ লাগিছে পানী চাওক একো পানী নাই ঘৰৰ পৰা লৈ আহিলোঁ পানীয়ে পোৱা নাই তো গৈ আছোঁ ইতান যাই আছোঁ। তো ফ্ৰেণ্ডছ এয়া চাওক এডাল বগৰী গছ তো আমি মানে চিজনত মানে চিজনত আহিছোঁ তো সেইকাৰণে মানে বগৰী লগানো সেয়া চাওক মানে খৰ ধৰিছে আৰু সৰু সৰু তো এই চাওক ইয়াতে মানে কৰ সৰু সৰু ধৰিছে ইয়াতে মানে খাব পৰা হোৱা নাই ইতান আমাৰ তামাম ভোকো লাগছে ইতান বগৰী চগৰী নাই আৰু ইতান মানে জংঘলৰ মাজে মাজে আহি আছোঁ এই চাওক চব জংঘল জংঘলে একো নাই আৰু এইফালে চব জংঘল। A few moments later. So friends, esa kami finally pakai lupa ni. So friends, बहुत ভাল লাগিল পানী পাই কিনে ওচৰত। So friends, esa পানী পাই গলো বহুত দেৰি মূৰত তো পানী পালো তো ইতান পানী খাম তো ইয়াতে ইয়াৰ পানী নাখাও ভুমুক চাই আছো ইতান তো বহুত ভাল লাগিল পানী পাওঁ মানে একদম পুৰা গৰম লাগিছিল পানী পালো। আমি আহি পাই গলো এইটো বৰলীয়া নদী তো বৰলীয়া নদী সিটো পাৰ দেখিছেনে তো সিটো পাৰে মানে বাল্টি পাৰ আছে তো বাল্টি নদী তাতে দেখা পাব বাল্টি সিফালে আছে বাল্টি দলং নাই দক আজি আমি পিছৰ হেড দি আহিছোঁ তো সেইকাৰণে সিফালে মানে সেইটো পাৰ আছে মানে বাল্টিৰ পাৰ তো সেয়া চাওক মোৰ দস্তি সৰ্গেশ্বৰী যাই আছে সৰ্গেশ্বৰী কিমান দোৱা তো আৰু এটা বস্তু চাওক সেইখিনি দেখিছেনে সেইখিনি কি ধুনীয়া মানে নেচাৰেলি মানে ফুল হয় কাহি বনৰ তো এইবিলাক চাইছেনে ৰ'জ গোলাপ নালাগে আৰু ইয়াত আহিলে মানে মজা আৰু ফুল লাগে তো মজা চিনাৰী তো চাওক মানে পানী আছে দক কম নাই পানী আহি আছোঁ তো পাৰ হ'লো আধা প্ৰায় তো ইমান এটা দোৱা নাই ইমান আছে আৰু মই ইমান আছে তো বেছি দোৱা নাই মানে নদী চদী আহিলে ভালকৈ দোৱাটো চাই ল'ব নহ'লে বা ভিজি যাব দেখিছেনে আমি ভিজি গ'লোঁ আধা ইমান আছে আৰু তো বহুত ধুনীয়া পানী আছে চাওক একদম ফটফটীয়া বহুত ধুনীয়া পানী গা চা ধুবৰ কাৰণে বহুত ভাল আৰু গৰম দিলে ধুলো হয় কিন্তু ইতান আমি বাল্টিত যাব লাগে না সেইকাৰণে ধোৱা নাই তো বহুত ধুনীয়া পাৰ আৰু এটা বস্তু চাওক এইবিলাক দেখিছেনে এইবিলাক চব এইবিলাক শামুক তো ইয়াতে মানে শামুক চামুক চব পাই যায় এইবিলাক দেখিছেনে আৰু ওচৰত তো এইবিলাক মানে কথা নাই আৰু মানে সৰুকৈ ৰাখি লৈ আহিলি তো এইগিলা আছেনে এইগিলা মানে বনাই কিনে খাব পাৰি ইয়াতে একদম মজা লাগে আৰু এইফালে ধৰি কিনি ইফালে মানে টানি খাব পাৰি আৰু বহুত ভাল লাগে শামুক খাই চাওক লোকেল শামুক তো ফ্ৰেণ্ডছ আছে কি মজা মানে বহুত সেউজীয়া হৈ যায় ঘাঁহটো অহা নাছিলোঁ মানে বহুত ভাল লাগিল তো চাওক কি ধুনীয়া মানে ফুল তো চাওক কি মজা মজা ফুল আৰু বহুত ভাল লাগে এইবিলাক চাওক ফুল
এনেকৈ নাচি থাকিব পাৰে এইটো नहीं চলাতে হয় এনেকৈ লৰাই খাই তো মজা আৰু চিনাৰি তো ফ্ৰেণ্ডছ এয়া চাওক কি বঢ়িয়া মানে নজৰা চাওক তো এইবিলাক দেখিছেনে কাঁহী বনালে মানে কি ধুনীয়া মানে ফুল তো ফুল চুল কিনাৰ দৰকাৰ নাই আৰু বহুত ধুনীয়া ফুলটো ভাল লাগে ইয়াতে আহি তো একদম নেচাৰ মানে প্ৰাকৃতিক সৌন্দৰ্য তো চাওক কি ধুনীয়া মানে কাঁহীৰ মানে ফুল হৈ গৈছে আৰু এইবিলাক চাওক না ঘাঁহ তামাম ঘাঁহ তো এয়া চাওক ফুল আমি নদীৰ মাছ পাই গ'লোঁ তো বাল্টি পাৰ এতিয়ালৈকে পোৱা নাই চাওক পিছৰ ফালে কি ধুনীয়া মানে সুন্দৰ মানে ফুলেৰে মানে ভৰপূৰ তো এইবিলাক একদম মাধুৰীৰ ফুল তো চাওক সূৰ্য মানে অস্ত যাবৰে হ'ল আমাৰ মানে বহুত আহাতে দেৰি হৈ গ'ল আৰু এটা কথা আপোনালোকে চাগে ভাবিছে ক'ত আহিছোঁ আমি কিয় এইগিলা জংঘল দেখাই আছোঁ এইবিলাক মানে আহি যিটো মানে ফিল হয় ন সেইটো ক'ব নোৱাৰি তো আপোনালোকৰ ওচৰতে যদি এনেকুৱা মানে জংঘল বা এইটো মানে নদীৰ পাৰ চাৰ আছে তো বহুত ভাল হয় এইবিলাক যাওক পাৰ্টি কৰক তো এনজয় কৰক আৰু জীৱনটো সেয়াই আৰু এনজয় কৰিবলৈ শিকক এই পাই গ'লে এইবিলাক চাওঁ ধানৰ খেতি তো কিবা ধান এইটো নাজানো তো মালিকো নাই ইয়াতে এইটো নদীৰ মাজত খেতি কৰিছে তো ধান আৰু এইটো ধানটো ভাল হ'ব পানী পোৱা নাই সেইকাৰণে ইমান এটা ভাল নাই পানী চানী হয় যদি মানে মজা হ'ব সেই চাওক জংঘল গুজি গৈছে তলৰ ফালে তো ধান ওলাব হোৱা নাই তো দেখিছেনে সেয়া ওলাইছে আৰু এটা দুটা ওলাইছে ধৰি লওক একমাহমান পিছত মানে বহুত ধুনীয়াকৈ মানে ওলাই যাব সম্পূৰ্ণকৈ হোৱাৰ পিছত মানে মজা লাগে আৰু মোৰ দস্তিটো মানে ইয়াতে মানে মা পাই গৈছে তো এই চাওক এইবিলাক গাজি আছে তেতিয়া মা বোলে আছে তো মাছ নেকি আছে এটা তো দেচোন দে খা কেনে লাগে চা মোকো দিম আমাৰ ভোক লাগছে তো চাওক মা বিচাৰি আছে মানে আমাৰ ভোক লাগছে না ইদানতে মা চাওঁ তো মা খাম আৰু তো চাওক মাটো খাই আছে পুৰা কেনে লাগে मजा आया আমাৰ ভোক লাগছে না পুৰা ভোক লাগিছিল তো এতিয়া মানে মাটো খাইছে তো এতিয়া মানে অলপমান ভোকটো মানে খেদাবলৈ চেষ্টা কৰি আছে ধৰ মাজে মাজে আমি এতিয়া গৈ আছোঁ এইটো চাওক কি সুন্দৰ মানে ৰাস্তা তো ইয়াতে মানে আহিলে মানে ডাঙৰ মানে ৰাস্তা নাপায় আৰু মানে গাড়ী চাড়ী চলাটো এনেকুৱা মানে সুন্দৰ ধুনীয়া ৰাস্তা পাব এই চাওক মজা ৰাস্তা আৰু এইবিলাক ৰাস্তা মানে একদম পাকাতকৈ মানে বহুত ভাল সেইবিলাক ৰাস্তা দি আহক তো ভাল লাগে কিবা এটা এনেকুৱা মানে প্ৰাকৃতিক পৰিৱেশৰ মাজত আহি তো ফ্ৰেণ্ডছ চাওক দস্তি কিবা কৰিছ কি কৈছা এইগিলা মোক এটা কাম কৰে ৰ হয় নেকি মোক কাম কৰে তো এই চাওক কাঁহী বনোৱাৰ মানে এইটো ফুলটো যে আছে সেইটো দীঘল মজা একদম লাঠিৰ দৰে ফুলটো যে আছে এইটো মানে মহ চহ খেলাত মানে কাম দিয়ে আৰু এইটো এনেই ডাইৰেক্ট কাম নিদিয়ে দিয়ক মানে এইটো মানে এতিয়া লৈ যাব লাগিব লৈ যাই কিনি মানে শুকাই দিব লাগিব ৰ'দত শুকাই দিয়াৰ পিছত জ্বলাই দিলে মানে মহ গুচি যায় আৰু ইয়াতে মানে গুড নাইটৰ মানে প্ৰয়োজন নাই নদীত আহিলে মানে এইবিলাক বস্তু পোৱা যায় আৰু এইটো এটা কাম কৰিব পৰা যায় মানে গোবৰ দি মানে লেপি কিনি তো খৰি মানে বনাব পৰা যায় আৰু ইয়াৰ পৰা এই দেখিছেনে ফুলি গ'লে কাম নাই দিয়ক এনেকুৱা থাকাতে মানে লৈ যাব লাগিব আমি বহুত দূৰ আহি গ'লোঁ ভিতৰত বহুত দূৰ আহি আছোঁ কিন্তু মানে ইয়াতে বাল্টি পাৰ পাই গ'লোঁ বাল্টিৰ মানে এইখিনি বাল্টি পাৰে কয় কিন্তু ইয়াতে মানে বাল্টি বালা বনায় আমাৰ মানে মেইন কামটো হ'ল কি বাল্টিৰ বালা লৰা তো এতিয়া আমি বাল্টিৰ বালা লাৰ কাৰণে এতিয়া যাই আছোঁ কিন্তু পোৱা নাই দিয়ক মানে এইফালে চাওকচোন তো ইয়াতে মানে ক'তো মানে বাল্টিৰ বালা নাই তো ইয়াতে মানে একো নাই যিহেতু আমি মানে অলপ ভিতৰ ফালে সোমাই যাম তো আমি মানে আজি বাল্টিৰ বালা লাৰিহে যাম তো আমি বাল্টিৰ বালা লাৰিম তো আপোনালোকক দেখাম তো চাই থাকক আগলৈকে
তো ফ্ৰেণ্ডছ আমি আহি আছোঁ কিন্তু এইবিলাক চাওক নদীৰ পাৰত মানে এইবিলাক চাওক না এইবিলাক কাছ মাটি কিন্তু আমি বাল্টিৰ বালাহে লাগে আমাক তো আমি বাল্টিৰ বালা বেছি আছোঁ তো ইতানো পোৱাই নাই তো বহুত দূৰ আহিলোঁ তো ইয়াতে মানে মাটি পাই গ'লোঁ কাছ মাটি কিন্তু বাল্টিৰ বালা পোৱা নাই কিতান তো ঠিক নাই আৰু তো আগলৈকে যাম আজি বাল্টিৰ বালা লাৰিহে চালিম এটা বস্তু চাওঁ মানে বেলি ডুবিবৰে হ'ল কাৰণ আমি বাল্টি বেৰা বিচাৰি আছোঁ কিন্তু বাল্টি বেৰা পোৱা নাই আৰু এটা দেখিছেনে সেয়া চাওক তাতে জুম কৰি দেখাই দিছোঁ এইবিলাক দেখিছেনে এইবিলাক চব বালা তো আমি তাতে যাম এই মানে তাতে যাবৰ কাৰণে এইটো দেখিছেনে এইটো ডাঙৰ নদী মানে পাৰ হ'ব লাগিব তো পাৰ হ'ম মানে যিয়ে নহওক মানে তাতে আমি যাইহে চাৰিম তো তাতে গৈ আছোঁ তো চাই থাকক তো ফ্ৰেণ্ডছ আমি ইতান কাৰণে যাবৰ কাৰণে ইতান ৰেডি হৈ আছোঁ তো চাওক মোৰ দোস্তি তো মক্সাবোৰে একদম মানে বান্ধি আছে কাৰণ আমি ইয়াতে মানে ইয়াতে ক'তো দলং চলং নাই না তেনে পুৰা লেংটি টাক টাকে মাত দেই পুৰা লেংটি টাক টাকে মাৰছি তো ইতান আমি এই নদীটো দেখিছেনে এই নদীটো মানে ইমান ধোৱা আছে তো এই নদীটো পাৰ হ'ব লাগিব তাৰপিছতহে মানে আমাৰ মানে মিছনটো ছাকচেছ হ'ব তো সেইফালে আছে বাল্টিৰ বালা তো ফ্ৰেণ্ডছ আমি মানে ইতান পানী পাৰ হৈ গ'লোঁ এইটো নদী তো ইয়াৰ মানে পিছৰ ফালে বাল্টিৰ বালা আছে তো দেখাই আছোঁ মানে নদীটো পাৰ হৈ দিয়ক মানে তামাম ভাগাৰ লাগি গ'ল বাল্টিৰ মানে বালা বিচাৰি বাল্টিৰ বালা পোৱা নাছিলোঁ ফাইনেলি পাই গ'লোঁ তো ফ্ৰেণ্ডছ চাওক আমি বাল্টিৰ বালা পাই গ'লোঁ তো এয়া হ'ল মানে বাল্টিৰ বালা ইমান মানে দেৰিৰ মূৰত মানে বাল্টিৰ বালা পাই গ'লোঁ মানে আমাৰ মিছন মানে ছাকচেছ হৈ গ'ল চাওক কি ধুনীয়া মানে সুন্দৰ বালা আমি ইফালেদি মানে বেলেগ চাইড দি আহিলোঁ সেইকাৰণে মানে ইমান এটা বালা নাই তো অলপ বালা আছে আৰু চাওক কি ধুনীয়া মানে চবচে মানে ঘৰ চৰ বনাব পাৰি এইটো বালা দি মানে চিমেণ্টটো বেছিকৈ দিব লাগিব তো এইটো বালা তো বহুত ভাল লাগে এইটো বালা তো ইমান এটা বালা নাই দেখোন এই কি জংঘল আহিছে বালা লাগে আমাক বালা তো চাওক বালা এইটোৱে মেইন বালা তো ফ্ৰেণ্ডছ চাওক বালা পাই গ'লোঁ তো ইয়াতে মানে আমি তাত বহুত দিনৰ ভাড়া পালোঁ তো চাওক বাল্টিৰ বালা আৰু বহুত ভাল লাগে এইটো বালা মোৰ ফেভৰেট আমাৰ কিমান দেৰিৰ মূৰত মানে মিছন ছাকচেছ হৈ গ'ল আৰু खत्म তো ফ্ৰেণ্ডছ এয়া দেখিছেনে বালা তো আমি মানে এইটো ভিতৰত বালা পাই গ'লোঁ তো মানে ইয়াতে আহক বাল্টিৰ মানে নদী মানে চাওক তো যদি আহে কোনোবাই ইয়াতে মানে বালা চালা চাওক আৰু বহুত ধুনীয়া এয়া বালা আৰু কোনোবাই যদি ষ্টান কৰে আৰু ষ্টান কৰিলে মানে ইয়াতে আহক ষ্টান কৰিব পাৰোঁ ধুনীয়া মানে গাড়ীত তো এইবিলাক কি ধুনীয়া বালা ইয়াতে একো মানে ষ্টান কৰে যি কৰে আৰু মানে একো নহয় এইবিলাক বালা আছে যে মানে পোনচৌধুৰী দাবি যায় ফ্ৰেণ্ডছ আজিলৈ ভিডিঅ'টো মানে আমি ফাইনেলি বাল্টি বালা দেখাই দিলোঁ তো মানে কেনেকুৱা হ'ল ভিডিঅ'টো নাজানো তো ভিডিঅ'টো যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব আৰু যদি কোনোবা নতুনকৈ আহিছে মোৰ চেনেলটো বেল আইকনটো দবাই থৈ দিয়ে যেন আমি এতিয়া যাবলগীয়া হয় চাওক মানে বেলি অস্ত যাবলৈ হ'ল তো হ'ব দিয়ক আজিলৈ বাই বাই